ভাৰত স্বাধীন হোৱা 72টা বছৰ পাৰ হ'ল। কিন্তু কামৰূপ জিলাৰ কমলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰলেচাকোনা গাঁৱৰ এডাল বাঁহৰ সাঁকোৰে উদঙাইছে যাতায়াতৰ ক্ষেত্ৰত আচলতে ৰাজ্যখনত কিমান উন্নতি হৈছে। চাওক, অতি বিপদসংকুলভাৱে দৈনিক এনেদৰে শ শ লোক অহা যোৱা কৰে এই বাঁহৰ সাঁকোডালেৰে। কিন্তু এই ক্ষেত্ৰত অসম গণ পৰিষদৰ স্থানীয় বিধায়ক সত্যব্ৰত কলিতাই কোনো গুৰুত্বই নিদিলে, ফলত মৰণ শৰণ দি নিতৌ এই বাঁহৰ সাঁকোৰে অহা যোৱা কৰে বৃহৎ অঞ্চলটোৰ ৰাইজে। ব্ৰিটিছৰ দিনৰ পৰা এই ৰাস্তা, আৰু ভাৰত স্বাধীন হোৱাৰো এতিয়া 72 বছৰ হ'ল, 100 বছৰে হ'ব যায়। কিন্তু আজিটো প্ৰতি এই দলংখন হৈ নুঠিল, তাৰ কাৰণে ৰাইজে ইজিয়াটো হৈ আছে। এতিয়া আমি এইটোৱেই বিচাৰোঁ, আমাৰ পৰিৱৰ্তনকামী চৰকাৰৰ পৰা আমি অতি শীঘ্ৰে এই দলংখন যাতে আমাৰ হৈ উঠে, তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত এইটো মানে বিচাৰিছোঁ। ইফালে বিভাগীয় কৰ্তৃপক্ষক বহুবাৰ অৱগত কৰিও কোনো সুফল নাপালে স্থানীয় ৰাইজে। উল্লেখযোগ্য যে মৰণফান সদৃশ এই বাঁহৰ সাঁকোৰডালৰ পৰা পূৰ্বে বহুকেইজন লোক পৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্তও হৈছে। এতিয়া এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব। কমলপুৰৰ পৰা নিজামুদ্দিন আহমেদৰ ৰিপৰ্ট, বি লাইভ নিউজ।